আপনালোক সকলোকে মোর চ্যানেল স্টে স্টাইলিশলে পুনর্বার স্বাগতম জানাইছো। আশা করো আপনালোক সকলে ভালে আছে, সুস্থ আছে এন্ড ঘরতে আছে। ঘরতে থাকক, রেস্ট লক, ফ্যামিলির লগত টাইম স্পেন্ড করক। এন্ড এতিয়া মই জাস্ট হোৱা পা উঠিছো, টোপনি ভাঙাই নাই। আর এই গরমত টোপনিটো আসলে মোক বেছিকে লাগে, বেছি গরম উঠলে মোক বেছি টোপনি লাগে। বাৰু আপোনালোকৰ হয়নে নহয় কবচোন কমেন্ট কৰি। সো এতিয়া মই উঠিলো, উঠি পেলাই প্রথমে মই ভাবিলো ব্লগটো স্টার্ট করো, সাথে আপোনালোককো দেখাই থাকিব পাৰো আজি মই দিনটো কি কৰো কি নাই। সো ফার্স্ট কাম হৈছে এতিয়া পর্দা সর্দা খোলা, বিছনা চিছনা ঠিক করা। সো মই সেইখিনি কৰি লওঁ, তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছো। প্রায় হয়ে গেল, বাকিখিনি রুম মই আহি পেলাই সিজিল করি। প্রথমে এটা লালুকে যাও, গাটো ধুয়ে হোগে আর তারপর সাফ চিকুণ হয়ে আপনার লগ পাইছো। হে গাইজ, মই গা চা ধুই রেডি হলো আর এটা অলপমান দেরিয়ে হয়ে গেল, এটা 8:30 বাজি গেল, যেহেতু গা চা ধুতে রুম সুম সিজিল করতে অলপমান টাইম লাগি গেল। সো এতিয়া মই মোর গা চা ধুয়ে আহিলো, যেহেতু কাপড় চাপড় চেঞ্জ করে ললো। এতিয়া যাও লড়ালুকে ব্রেকফাস্ট বনাওগে, কারণ হলে দেরি হব, সবে খাবলে রখি আছে। আজি সবে খাওঁতে অকনমান দেরি হব, যেহেতু তলত একদম পুরা সেলুন বহি আছে। মই আপনার দেখামগে বলত একদম সেলুন বহি আছে, পুরা একদম কাটিং সাটিং চলি আছে। সো সেইবোৰ দেখামগে আপনার ফার্স্ট টাইম দেখিছে না, এয়া পুরা হেয়ার কাট চলি আছে, পুরা পুরি মডার্ন কাট চলি আছে। ককায়েক ভায়েকে পুরা কাটি দিছে ইটোয়ে সিটোক, পিছে মোর হাজবেন্ডে কাটিব নোৱাৰিলে, রুবুয়ে কিন্তু ধুনিয়াকে কাট দিলে। আপনার দেখাম বাৰু কি কাট দিলে, মজ্জা বেয়া লাগা নাই, ধুনিয়া হৈছে। 2000 years later ভাল লাগিছে কিন্তু এটা সাইডৰ পা। বাকি উপরখিনি কেনে কাটিবা? সো এয়া মা এতিয়া ৰুটি বেলি আছে, আৰু লগত এয়া ষ্টাফিংস হয়, অলপমান ভাজি মানে আলু আৰু লগতে বুটৰ দালি মিক্স কৰি লৈ এনেকৈ ষ্টাফিংস বনাইছে, মানে বুট দালি, ডাল পৰাঠা, ডাল, আলু, আলু আৰু বুটৰ দালি পৰাঠা, স্পেচিয়েলি ৰুবুৰ আইডিয়া এইবোৰ। আৰু মায়ে মায়ে ধুনীয়াকৈ বেলে, মই বেলিলে সদায় চাৰিওপিনে ওলাই গুচি যায়, তেখেতে এতিয়া মায়ে বেলিব লৈছে আৰু মই বনাম। পিনে তাৱা হেৰি কৰি থৈছোঁ, এয়া ফ্ৰুটছ আজিৰ কাৰণে কাটি থোৱা হৈছে। দে ভিডিঅ'ত যে কি ধুনীয়া লাগিছে, মা ৰঙা লাগিছে পুৰা। আৰু এয়া ঘৰৰ কল নামা, এয়া বুট দালি আলুৰ পৰঠা অলমষ্ট ৰেডি হৈ গ'ল আৰু খাবলৈ ডিলিচিয়াছ আছিলে, কেতিয়াবা দেখুৱাম বাৰু। কি বনাইছে আজি? আজি এপিনে ৰুবলে মানে মোৰ দেৱলে ৰুটি পৰঠা আছে যে, অলপমান পৰঠা বনালো। এতিয়া তোমালোক দুজনলে, দেউতালে, তোমালে বনাই আছো এগ ৰোল। যেটা মানুহ সেইটা ফৰ্মাইজ কৰিছে, মানে লকডাউনত মাইক মানুহ সবচে বেছি দিগদাৰ হ'ব গম পাওঁ। মানে মোৰতো বাৰু অলপ কমেই, বাকীবোৰৰ কি অৱস্থা হৈছে চাগে, যা ল'ৰা ছোৱালী আছে ঘৰত, ঘৰৰ ন কোনটো গছত লাগিলে? ব্ৰেকফাষ্ট কৰি আহিলো আৰু মই মুছলি খালো, খালো বাকীবোৰে কি কি খালে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোৱে। সো এতিয়া মই আহিছিলো মোৰ ষ্টুডিঅ' ৰুমলে, এণ্ড ষ্টুডিঅ' ৰুমত আহি পেলাই মনত পৰিলে আপোনালোকক বহুতে কমেণ্ট কৰি আছিলে যে সেই ডাঙৰ গছজোপা যে দেখিছে, ৰ'ব মই আপোনালোকক দেখাওঁ।
এই ডাঙৰ গছজোপাৰ কথা বহুত কমেণ্ট আহিছিলে। চ' ভাবিলোঁ ইয়াৰ মানে লিংকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ, নহ'লে মোক সকলোৱে বেয়াই পাব। চ' সেইকাৰণে ভাবিছোঁ আজি শ্বেয়াৰ কৰি দিওঁ। আচলতে বহুত দিনৰ আগতে কিনা আছিলে, সেইকাৰণে লিংকবোৰ ক'ত বেছি গৈছে মই ধৰিবই পৰা নাই, অৰ্ডাৰ চাই চাই বিচাৰি পোৱা নাছিলোঁ, সেইকাৰণে মই শ্বেয়াৰ কৰা নাছিলোঁ, বাট ফাইনেলি পালোঁ। সেইকাৰণে আজি মই আপোনালোকৰ এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে গৈ কিনিব পাৰিব। এমেজনৰ পৰা কিনিছিলোঁ, ইয়াৰ লিংক মই আপোনালোকক এতিয়া ভিডিঅ'টোত দি দিম, মানে ডেছক্ৰিপশ্যন বক্সত দি দিম। চ' আপোনালোকে তাৰ পৰা গৈ কিনিব পাৰি। বহুতকৈ কমেণ্ট কৰি আছিলে যে দি দিবা বুলি, মই দিব পৰা নাছিলোঁ, সেইকাৰণে বেয়া নাপাব। আজি মোৰ একদম ৰুমলৈ আহোঁতে মনত পৰিছে, ফাৰ্ষ্ট ডে বোলো মই এইটো কাম কৰোঁ, তাৰপিছতহে মই বাকীবোৰ কিবা দেখুৱাম আৰু। চ' বেছিকৈ যিসকলে মোক কমেণ্ট কৰিছিলে তাহাঁতৰ তেওঁলোকৰ বাবে মই এই লিংকটো দিছোঁ দেই, চ' বেয়া নাপাবা। এতিয়া মই মোৰ ষ্টুডিঅ' ৰুমত অলপমান কাম আছে, যিহেতু আজি সাজিদা বাইদেউ আহিছে, ত' অকণমান কামখিনি কৰি লওঁ তেওঁৰ লগত, তাৰপিছত আৰু আকৌ লাঞ্চ বনাব যাব লাগিব। আজি হাজবেণ্ডে আহি লৈ পেলাই মোক দিলে বিংগো তেৰে মেৰে, বহুত খাবলৈ মন গৈ আছিলে। সেইদিনাখন যে খাব নিদিলে, আপোনালোকৰ লগত ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ, ইমান খাওঁ বুলি ক'লোঁ, মোক বাৰ্গাৰ চাৰ্গাৰ অনলাইন অৰ্ডাৰ কৰি খাব নিদিলে, সেইকাৰণে আজি মোলৈ বিংগো তেৰে মেৰে আনিছে, যিটো মই বিৰাট বেছি ভাল পাওঁ। আপোনালোকৰ কোনে কোনে বিংগো তেৰে মেৰে এই পিংক কালাৰটো খাই ভাল পায় কমেণ্ট কৰিবচোন, মোৰ এই পিংক কালাৰটো ফেভৰেট হয়, অলৰেডি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। কোনোবা যদি দোকানলৈ যায় মই আগতে ক'ম বোলে বিংগো তেৰে মেৰে আনিব, সৰু পোৱালীৰ নিচিনাকৈ, কিন্তু মোৰ খাই বিৰাট বেছি ভাল লাগে। আপোনালোকৰ কোনে কোনে ভাল পায় ক'বচোন। এতিয়া মই অকণমান কাম আছে, সেইখিনি কৰি লওঁ বিংগো তেৰে মেৰে খাই খাই, তাৰপিছত আপোনালোকক লগ পাইছোঁ, বাই। ক'ত কেনেকুৱা জাহাজনো, আজি জাহাজ উঠাইছিলে ন, কি হৈছিলে জাহাজ নহয় কি বুলি কয়, ফকলেণ্ড, ফকলেণ্ড মানুহ আছে কিয় লৈ যাব নেকি, আকৌ ধৰিলে তোমাক ঘৰৰ পৰা, মাস্ক পিন্ধা তুমি মাস্ক পিন্ধিছিলা নে, সামাজিক দূৰত্ব মানি চলিছিলা নে, বহিছো মই খোজ কাঢ়িলো, তাৰপিছত অলপমান এক্সাৰচাইজ কৰিলোঁ, আহি পেলাই এইমাত্ৰ বহিছোঁহি আৰু ভাবিলোঁ অলপমান আপোনালোকৰ লগত কথাও পাতোঁ, কাৰণ এইটো সময়তে মই অলপমান ফ্ৰী হওঁ, যেতিয়া মই মোৰ এইবোৰ কাম কৰোঁ, নহ'লে ব্লগত অলপমান ইণ্টাৰেক্ট কৰোঁ, নহ'লে কেতিয়াবা এডিটিং কৰোঁ। চ' এতিয়া আহি পেলাই মই অকণমান ঠিকেই হ'ল, মই এনেই খাই আছোঁ। এতিয়া অলপমান ভাবিলোঁ আপোনালোকৰ লগত কথা পাতোঁ, অকণমান মনৰ কথা পাতোঁ। চ' এইকেইদিন আচলতে মোৰ মনটো বহুত বেছি বেয়া হৈ আছিলে, একদম মানে একো কৰিবলৈ মন যোৱা নাছিলে। মই মোৰ ইনষ্টাগ্ৰামতো শ্বেয়াৰ কৰিছিলোঁ, বহুত বেয়া লাগি আছিলে, একচুৱেলি ডিম'টিভেট ফিল কৰি আছিলোঁ। আপোনালোকেতো জানেই কেনেকুৱা চিটুৱেশ্যন হৈ আছে, ইটো সিটো বেয়া খবৰে, লগতে চেনেলটোৰ কাৰণেও বেয়া লাগি আছিলে, কাৰণ ইমান দিন হৈ গ'ল, মই ইমান দিনৰ পৰা আশা কৰি আছোঁ, 90 হোৱাৰ পৰা আশা কৰি আছোঁ কি সোনকালে 100 হওক, 100K হওক, 100K হওক, কিন্তু ইমান দিন লাগিছে ন, চুচৰিত বাগৰি যোৱাই নাই। আৰু সদায় মই ডেইলি উঠি চাওঁ, ছাবস্ক্রাইবার্স বাঢ়া নাই, এণ্ড লগতে ভিউজো কম আহি আছিলে। চ' মনটো মোৰ বিৰাট বেয়া লাগি আছিলে, ভাবি মানে একদম বহুত, কাৰণ মোতকৈ পিছত ষ্টাৰ্ট কৰা মানুহৰো চেনেল গৈ বহুতখিনি পালেগৈ, আৰু মই মোৰ আগবঢ়া নাছিলে, মই বহুতখিনি কষ্টও কৰিছিলোঁ, বহুতখিনি ডেডিকেশ্যনো দিছোঁ, তথাপিও আগবঢ়া নাছিলে, সেইকাৰণে মনটো বহুত বেয়া লাগি আছিলে। কিন্তু তাৰপিছত আকৌ নিজে নিজে নিজকে মটিভেট কৰিলোঁ যে অকল সেনেকৈ চিন্তা কৰিলেও নহ'ব, মোক বহুত ভালপোৱা মানুহ আছে, আৰু 93 হোৱাও বহুত ডাঙৰ কথা, কিছুমানৰ হয়তো সেইটোও নাই হোৱা, বহুত তেওঁলোকৰ চাগে মোতকৈ আগত ষ্টাৰ্ট কৰা হয়। চ' কেতিয়াবা হৈ যায়, মনলৈ ফিল আহি যায়, তথাপিও সেইখিনি আকৌ অভাৰকম কৰি নিজৰ কামলৈ আগবাঢ়ি যোৱাটোৱে ডাঙৰ কথা। অকল মোৰ এইটো কথাতে বুলি কোৱা নাই, আপোনালোকৰ যিকোনো চিটুৱেশ্যনত মোৰ নিচিনা যদি কেতিয়াবা ফিল হয় ন, নিজকে আকৌ মটিভেট কৰিব, কিবা নহয় কিবা ভাল লগা কাম এটা কৰিব, দুদিনমান লাগি অকণমান সেইটো কথাৰ পৰা মাইণ্ডটো ডাইভাৰ্ট কৰি কিবা বেলেগ, যেনেকৈ মই চিৰিজ চোৱা ষ্টাৰ্ট কৰিলোঁ, মই আগতে
একদম টাইম পোৱা নাছিলোঁ, একদম টিভি মানে অনেই নকৰোঁ মই, অকল মোৰ ভিডিঅ' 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 কণ্টিনিউ ৰাতি এটা দুটালৈকে ভিডিঅ' এডিটিং, ৰাতিপুৱা উঠি ভিডিঅ'। চ' মই ইমানেই বেছি বিজি হৈ আছিলোঁ মোৰ লাইফত এই ভিডিঅ' ইউটিউবৰ ক্ষেত্ৰত যে মই অকণো বাহিৰা বস্তু মই একো কৰা নাছিলোঁ। কিন্তু এতিয়া মই অকণমান কি কৰিছোঁ ন, অকণমান টিভি চাওঁ, কিবা এটা মোৰ ভাল লগা ছিৰিজ চাওঁ। চ' সেইবোৰ কথাত এক্সচেঞ্জ কৰোঁতে কৰোঁতে মোৰ মাইণ্ডটো অলপমান এতিয়া মানে অকণমান ভাল লগা হৈছে। চ' আপোনালোকৰ যদি কেতিয়াবা তেনেকুৱা ফিল হয় ন, সেইবোৰ কিছুমান বেলেগ আপোনালোকৰ ভাল পোৱা কেনে কিছুমান কাম কৰিব লাগিলে, আপোনালোকে ঊল গুঠি ভাল পালে ঊল গুঠিব, ফেব্ৰিক কৰি ভাল পালে ফেব্ৰিক কৰিব, কালাৰ কৰিবলৈ মন গ'লে পেইণ্টিং কৰিব মন গ'লে পেইণ্টিং কৰিব, কিবা নহয় কিবা কৰিব, যাতে আপোনালোকৰ যদি কোনোবা এটা যিটো কামত আপোনালোকে কৰি আছে তাতে ভাল হোৱা নাই, অকণমান মনটো ডাইভাৰ্ট কৰিলে মনটো ভাল লাগে। চ' ভাবিলোঁ সেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু লগতে অথনি মই আপোনালোকৰ লগত টাপটো শ্বেয়াৰ কৰিছিলোঁ, কিন্তু এইটো বস্তু শ্বেয়াৰ কৰা নাছিলোঁ। মই ভাবিলোঁ এইটো কমেণ্টত আহিয়ে আছিলে কণ্টিনিউ, ত' এইটো মই শ্বেয়াৰ কৰিলোঁ। এইটো মই আপোনালোকক কৈছিলোঁ ন, মই ৱালত বস্তু এটা লগাইছোঁ বুলি য'ৰ সহায়ত বস্তুবোৰ হেং কৰিব পাৰি। ত' মই এনেকুৱা এটা বস্তু লগাইছোঁ, এইটো এমেজনত ইজিলি পাই যায়, বেলেগ বেলেগ চাইজৰ পায়। মানে আপোনালোকে এক কেজি বস্তু লাগিলে, এক কেজি বস্তু হেং কৰিব লাগিলে সেইটো চাইজত পাব, দুই কেজি লাগিলে দুই কেজি পাব। এইটো হৈছে 225 grams এণ্ড ইয়াৰ লগত কিছুমান ষ্টিকাৰ পায়, ষ্টিকাৰটো ক'ত কৰবা, এনেকুৱা কিছুমান ষ্টিকাৰ পায়। আৰু এইটো হৈছে 1.5 কেজিৰ যিটো ষ্টিকাৰ মানে হুক আছিলে তাৰ ষ্টিকাৰ হয়, এনেকুৱা ট্ৰান্সপেৰেণ্ট টাইপৰ কালাৰ থাকে হুক টাইপত, এণ্ড সেই ষ্টিকাৰটো এনেকুৱা টাইপৰ ষ্টিকাৰ হয়। এইটো অলপ ডাঙৰ হয় কাৰণ এইটো 1.5 কেজিৰ হয়, এইটো সৰু ষ্টিকাৰ পাব যিহেতু এইটো 225 grams হয়। চ' ওজন হিচাপত আপোনালোকে ষ্টিকাৰ পাব, ওজন হিচাপত হুক পাব। চ' সেই হিচাপত আপোনালোকে হেং কৰিব পাৰিব। আৰু মানে কয় যে ৱালত লগাই দিলে আপোনালোকক কোনো ধৰণৰ ফুটা কৰিব নালাগে, সেইটোতো হয়ে বাৰু, হোল কৰিব নালাগে, কিন্তু কালাৰ পেইণ্ট অলপ এৰিব পাৰে। চ' ট্ৰাই কৰি চাব পাৰে। এতিয়া মই যাওঁ লৰালৈকে কিটচেনত, অলপ মানে এতিয়াই নহয় অলপ সময় পিছত যাওঁ কিটচেনত, তাৰপিছত আজিৰ ডিনাৰ বনামগৈ আপোনালোকৰ লগত, যে শ্বেয়াৰ কৰিম যদি মই কিবা স্পেচিয়েল বনাওঁ, যদি কিবা নৰ্মেল কিবা বনাওঁ তেতিয়াতো শ্বেয়াৰ কৰিব লগা নাই। চ' এতিয়া মই যাওঁ আপোনালোকক অলপ দেৰিকৈ লগ পাই আছোঁ। হে গাইজ, মই জাষ্ট এতিয়া ডিনাৰ কৰি আহিলোঁ, মই ইমান ৰেকৰ্ডিং নকৰিলোঁ কাৰণ মই বিশেষ একো বনোৱা নাছিলোঁ, বুটৰ দালি আৰু ইপিনে অমলেট বনাইছিলোঁ, সেইকাৰণে ৰেকৰ্ডিং নকৰিলোঁ, একো ৰেকৰ্ডিং কৰিব লগা নাছিলেই সেইকাৰণে। আৰু দুপৰীয়া আজি মাছ খালোঁ, সেইটো কাৰণে ৰাতি অকণমান লাইটেই খালোঁ আৰু আজি। এতিয়া এইটো ৰুমলৈ আহিছোঁ, অলপমান কাম আছে, বস্তুবোৰ ঠিক কৰি লওঁ, যি যি কাপ আজি ভিডিঅ'ৰ কাৰণে যি যি বস্তু উলিয়াইছিলোঁ চব সোমোৱাই লওঁ, তাৰপিছত যাম শুবলৈ মানে এডিটিং কৰিবলৈ। চ' ব্লগটো ভাবিছোঁ বেছি দীঘল নকৰোঁ কাৰণ বহুতে কমেণ্ট কৰিছিলে বেছি দীঘল ব্লগ বনালে চাব আমনি লাগে হেন তেন। চ' সেইকাৰণে মই ভাবিছোঁ শ্বৰ্ট শ্বৰ্ট ব্লগ বনাম, যিমান পাৰোঁ চেষ্টা কৰিম সৰু ব্লগ বনাবলৈ। তথাপিও মই জানেই কথা কিমান বেছি কওঁ, কওঁতে কওঁতে ব্লগ বাঢ়ি যায়গৈ। চ' সেইকাৰণে তথাপিও আপোনালোকে কি বিচাৰে কমেণ্ট কৰি নিশ্চয় জনাব মোক, দীঘল ব্লগ নে শ্বৰ্ট ব্লগ কেনেকুৱা কি বিচাৰে, সেই হিচাপত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শিকিবলৈ আছোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। প্লিজ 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 শ্বেয়াৰ কৰিব যাতে মোৰ সোনকালে সোনকালে 100K হয় আৰু মোৰ ভিডিঅ' এনেদৰে ভাল ভাল ভিডিঅ' বনাই থাকিবলৈ মন যায়, কাৰণ মই বহুত ৱেইট কৰি আছোঁ ইগাৰ্লি সোনকালে 100K হ'বলৈ। চ' প্লিজ হেল্প কৰিব, প্লিজ শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে আপোনালোকে যদি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব, তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শিকিলোঁ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।